नमस्कार এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 23 জুলাই। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আৰু এনেকুৱা ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি দিব। অনলাইন ইনকাম কৰাৰ বাবে বেষ্ট এপ। এই এপটোত মাত্ৰ 10 টকা ইনভেষ্ট কৰি 90 টকা জিকিব পাৰে। ডেইলি আপুনি 1000 টকাৰ ওপৰতো ইনকাম কৰিব পাৰে। এই এপটোৰ নাম হৈছে টেক্সেলক। যদি এপটো ডাউনলোড কৰাৰ কিবা প্ৰবলেম হয় তেন্তে আপুনি ক্লিয়াৰ কেচু কৰিব পাৰে আৰু ইয়াৰ পৰা আপুনি টকা উইথড্র কৰিব পাৰিব। যিকোনো বেংক একাউণ্ট সংযোগ কৰিব পাৰিব। এইটো বহুত ভাল এপ হয়। এপটো ডাউনলোড কৰিবলৈ হলে ডেসক্রিপশনত লিংক দিয়া আছে। এতিয়াই ডাউনলোড কৰক আৰু ইনকাম কৰা আৰম্ভ কৰক। বৰ্তমান সময়ত কংগ্ৰেছ আৰু AIUDF মহাজোট বন্ধনত লাগিছে মহাপ্ৰলয়। AIUDFৰ দাবী কংগ্ৰেছত আছে বিজেপিৰ এজেন্ট। আৰু এই মুহূৰ্তত আহি পৰিছে এই ব্ৰিক ব্ৰেকিং নিউজ। ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ চৰকাৰৰ কামকাজক AIUDFৰ বিধায়ক সিরাজউদ্দিন আজমলে কৰা প্ৰশংসাৰ পিছতে কংগ্ৰেছ AIUDFৰ মাজত আৰম্ভ হৈছে মহাপ্ৰলয় যুদ্ধৰ। বিৰোধী উপদলপতি ৰকিবুল হুসেনে কংগ্ৰেছ AIUDFৰ মিত্ৰতাৰ ভংগৰ দাবী কৰা পিছতে এইবাৰ উভতি ধৰিছে AIUDFয়ে। AIUDFৰ বিধায়ক আমিনুল ইছলামী কংগ্ৰেছ দলত বিজেপিৰ এজেণ্ট আছে বুলি জনায়ছে। গতিকে কংগ্ৰেছৰ বিধায়কসকলক ধৰ্মনিৰপেক্ষতাৰ প্ৰশিক্ষণ দিব লাগে বুলি আমিনুল ইছলামৰ মন্তব্য। পৰৱৰ্তী খবৰটো হৈছে ইনসুৰেঞ্চৰ পলিচিৰ নামত এইবাৰ দুষ্টচক্ৰৰ জাল। দুষ্টচক্ৰৰ জালত পৰি গহপুৰৰ শিক্ষকে হেৰুৱাইছে 22 লাখ কৈ টকা। বৰ্তমান সময়ত ইণ্টাৰনেটৰ যুগ। এই যুগত আপুনি সচেতন হ'ব লাগিব, নহলে আপোনাৰ বেংকৰ একাউণ্টৰ পৰা মুহূৰ্ততে নাইকিয়া হ'ব পাৰে টকা। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই মোগল সভ্যতা খেদি মাদক সভ্যতা আনিলে বুলি উল্লেখ কৰিছে অসমৰ এজনী লেখিকা শিকা শর্মাই। শিকা শর্মাই কংগ্ৰেছে 70 বছৰত কৰিব নোৱাৰা কাম অসমত বিজেপিয়ে দুমাহত কৰি দেখুৱালে। বা বিজেপি চৰকাৰ মদাহী ঘৰতে মদৰ যোগান কিন্তু কংগ্ৰেছে দিব পৰা নাছিল। হয়তো কংগ্ৰেছক নৈতিকতাই বাধা দিছিল অসমীয়াক ঘৰতে মদ যোগান ধৰিবলৈ। বৰ্তমান সময়ত লকডাউনৰ বাবে অৰ্থাৎ এখন জিলাৰ পৰা আন এখন জিলালৈ যোৱাৰ বাবে যি আন্তঃজিলা বন্ধ ঘোষণা কৰিছে ইয়াৰ বাবে বিভিন্ন ধৰণৰ অসুবিধাত পৰিছে মধ্যবিত্ত পৰিয়াল। আৰু বৰ্তমান সময়ত মদৰ বাবে যি ব্যৱস্থা চৰকাৰে কৰি দিছে ইয়াৰ বাবে চৰকাৰ প্ৰতিক্ৰিয়া অৰ্থাৎ সমালোচনাৰ সন্মুখীন হ'বলগীয়া হৈছে। হিমন্ত বিশ্বৰ সভ্যতা কিন্তু মানিব লাগিব। নিজে মদ নাখায় ৰাজত্ব কৰিব লাগিব যে। অসমীয়াক মদ খুৱাই গৰুৱা অশান্তিৰ সৃষ্টি কৰিছে হিমন্ত বিশ্ব শর্মাই। মোগল সভ্যতা খেদি ইয়া হিমন্ত বিশ্ব শর্মাৰ মদাহী সভ্যতাৰ প্ৰতিষ্ঠা। এই কথাখিনি আমি কোৱা নাই, এই কথাখিনি কৈছে অসমৰ এজনী লেখিকা শিকা শর্মাই। আৰু আন এটা খবৰ হৈছে ড্ৰাগছ গৰুৰ সৰবৰাহতকৈ বৰ্তমান সময়ত বেছিকৈ বৃদ্ধি পাইছে অসমত মানৱ সৰবৰাহ। ছিকিমৰ পৰা উদ্ধাৰ হৈছে অসমৰ 42টাকৈ শিশু। গ্ৰেপ্তাৰ হৈছে 2 শিশু সৰবৰাহকাৰী। 8 বছৰৰ পৰা 18 বছৰীয়া শিশুকেইটাৰ সৈতে মিলিত হৈছে আজি ডক্টৰ হিমন্ত বিশ্ব শর্মা। চিৰাঙৰ 4খন গাঁৱৰ পৰা নিয়া হৈছিল 80টাকৈ শিশুক। বৰ্তমান চৰকাৰ যথেষ্ট সচেতন হৈছে। ড্ৰাগছৰ পৰা আৰম্ভ কৰি গৰুৰ সৰবৰাহ সকলো দিশতে বৰ্তমান চৰকাৰ নজৰ ৰাখিছে। অসম কন্যাক লৈ 130 কোটি ভাৰতীয়ৰ সপোন। পদক আনিব দেশলৈ, মান ৰাখিব অসমৰ। ইচ্ছা কৰিলে সকলো সম্ভৱ। 24 বছৰীয়া এগৰাকী অসম কন্যা যাক লৈ এতিয়া কেৱল অসমৰে নহয় সমগ্ৰ দেশৰেই সপোন। সকলোৱে আশা পুহি ৰাখিছে অসম কন্যাৰ জৰিয়তে ভাৰতৰ জুলুঙালৈ আহিব এটি অলিম্পিক পদক। অসমৰ গোলাঘাট জিলাৰ বৰপথাৰ বাৰমুখীয়া গাঁৱৰ পৰা ওলাই গৈ টকিঅ'ত পদক লাভ কৰিবলৈ লাভলীনাই এতিয়া সেয়াই সপোন সকলোৰে। ইতিমধ্যেই বাই লাভ কৰি এটা বাধা অতিক্ৰম কৰি পি কোৱাৰ্টাৰত প্ৰৱেশ অসমৰ লাভলীনা বৰগোহাঁই। মহিলাৰ 69 কেজি শাখাৰ বক্সিং ইভেণ্টৰ খেলুৱৈ লাভলীনা হৈছে অসমৰ প্ৰথমগৰাকী বক্সিং খেলুৱৈ যিয়ে অলিম্পিকৰ মহাজোঁটলৈ যোগ্যতা অৰ্জন কৰাই নহয় পদক লাভৰো সন্মান প্ৰবল হৈছে। এতিয়া কেৱল অলিম্পিকৰ ৰিঙত লাভলীনাৰ বক্সিং পান্ত চাবলৈ অধীৰ আগ্ৰহেৰে বাট চাইছে ভাৰত। অসম তথা গোলাঘাটৰ বাৰমুখীয়া গাঁৱৰ নিবাসী 2000 গাঁওবাসী লোকে বৰ্তমান সময়ত বাস কৰে।
টিকেন বৰগোহাঁই আৰু মামনি বৰগোহাঁইৰ কনিষ্ঠ কন্যা লাভলীনা গোহাঁইক লৈ গাঁওবাসীৰ হেঁপাৰ শেষ নাই। ভয়াবহ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে আমাৰ এই ভাৰতবৰ্ষত। একেলগে 37 জনে হেৰুৱাইছে প্ৰাণ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইয়াৰ বাবে শোক প্ৰকাশ কৰিছে। এই মুহূৰ্তত জনাইছো এই ডাঙৰ খবৰটো, অসম ভাৰতবৰ্ষত পুনৰবাৰ এই ভূমিস্খলনৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে আৰু যি ঘটনাত একেলগে 37 জন লোকে প্ৰাণ হেৰুৱাইছে। দুৰ্ঘটনাটোত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ গম্ভীৰ শোক প্ৰকাশ। এই ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে মহাৰাষ্ট্ৰত। ৰাজ্যখনৰ ৰায়গড়ৰ 3খন ভিন্ন ঠাইত ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে। বিগত কেইদিনমান ধৰি এইবাৰ একে লেথাৰিয়ে বৰষুণ দি থকাৰ ফলত 23 জুলাই অৰ্থাৎ আজি পুৱা ভাগত পাহাৰ খহি পৰিছে, যাৰ ফলত খহি অহা মাটিৰ মাজত আবদ্ধ হৈ পৰিছে বহুতো লোক। আজি দুপৰীয়া উদ্ধাৰ হোৱা লোকৰ সংখ্যা 37 গৰাকীলৈ বৃদ্ধি পাইছে। কেইগৰাকীয়ে মৃত অৱস্থাত উদ্ধাৰ, আনহাতে বৰ্তমানেও আন 30 জনৰ পৰা 35 জন লোক সেই খহি পৰা মাটিৰ মাজতে আবদ্ধ হৈ থকাৰ সন্দেহ ব্যক্ত কৰা হৈছে। সেয়েহে ইয়াৰ উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে উদ্ধাৰকাৰী দলে। বিপদত বৰ্তমান অতুল বৰা। অতুল বৰাৰ বিৰুদ্ধে দিছপুৰ থানাত গোচৰ ৰুজু কৰিছে এজন যুৱকে। গোচৰ ৰুজু কৰিছে মন্ত্ৰীগৰাকীৰ বিৰুদ্ধে আৰু বৃহস্পতিবাৰে মন্ত্ৰী অতুল বৰাকে ধৰি কৃষি বিভাগৰ বিষয়া কৰ্মচাৰী আমোলাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে এজন যুৱকে। বৰ্তমান সময়ত সকলোতকৈ ডাঙৰ এটা কেলেংকাৰী হৈছে PM কিষাণ সন্মান নিধিৰ কেলেংকাৰী। PM কিষাণ আঁচনিত ভুৱা কৃষকৰ অন্তৰ্ভুক্তি বিষয়টো মন্ত্ৰী আৰু আমোলাৰ সহযোগ অবিহনে সম্ভৱ নহয় বুলি উল্লেখ কৰিছে ভাৰতীয় দণ্ডবিধি আইনৰ অধীনত 407/417/468 ধাৰাত গোচৰ ৰুজু কৰি প্ৰিভেনশ্যন অৱ কৰাপশ্যন এক্টৰ অধীনত তদন্ত কৰিবলৈ অনুৰোধ জনাইছে। আৰু পৰৱৰ্তী খবৰটো হৈছে মছজিদৰ ইমাম আব্দুলে দৰ্শন কৰিছে 6 বছৰীয়া এটি শিশু। বৰ্তমান সময়ত চিকিৎসাধীন হৈ আছে এই শিশুটি। আৰু অসমত মাজে সময়ে এনেধৰণৰ জঘন্য কাণ্ড সংঘটিত কৰি আহিছে। মছজিদৰ ইমাম আব্দুল নামৰ এটা পাখণ্ডই দৰ্শন কৰিছে 6 বছৰীয়া এটি শিশুক আৰু সেই শিশুটি বৰ্তমান সময়ত চিকিৎসাধীন হৈ আছে। ৰাজ্যত তীব্ৰ গতিত বৃদ্ধি পাইছে অপৰাধজনিত ঘটনা। মৰিগাঁৱৰ শিশু দৰ্শনকাণ্ড মাৰ নাযাওঁতেই পুনৰ লংকাত সংঘটিত হৈছে আন এক জঘন্য দৰ্শনকাণ্ড। চীনৰ ৰাষ্ট্ৰপতি জিনপিঙে পৰিদৰ্শন কৰিলে ব্ৰহ্মপুত্ৰ নদী। ব্ৰহ্মপুত্ৰত চীনে নিৰ্মাণ কৰি আছে পৃথিৱীৰ সৰ্ববৃহৎ বান্ধ, অৰুণাচল সীমান্তলৈ চীনৰ হাইৱে। আৰু এই মুহূৰ্তত জনাইছো এই ডাঙৰ খবৰটো, চীনৰ ৰাষ্ট্ৰপতি জিনপিঙে ভাৰতৰ সৈতে চলি থকা সীমান্ত বিবাদৰ মাজত প্ৰথমবাৰৰ বাবে তিব্বত ভ্ৰমণ কৰিছে। চীনৰ চৰকাৰী যোগাযোগ সংস্থা সিনহুৱাৰ মতে জিনপিঙে ভাৰতৰ অৰুণাচল প্ৰদেশ ৰাজ্যৰ কাষত থকা তিব্বতৰ অংশ চীনৰ নিংছি ভ্ৰমণ কৰে। জিনপিঙে ব্ৰহ্মপুত্ৰ নদী পৰিদৰ্শন কৰিছে। চীনে ইয়াত পৃথিৱীৰ সৰ্ববৃহৎ বান্ধ নিৰ্মাণ কৰি আছে। নৱম আৰু দশম শ্ৰেণীৰ শিক্ষাৰ্থীৰ পৰীক্ষাৰ সন্দৰ্ভত কেবিনেটত গ্ৰহণ কৰা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। কেবিনেটে গ্ৰহণ কৰিছে এক বিশেষ আভ্যন্তৰীণ মূল্যায়ন কমিটি। জিলা উপায়ুক্ত, বিদ্যালয়ৰ পৰিদৰ্শক আদিৰে গঠন কৰা হৈছে এই কমিটিখন। এই কমিটিত থাকিব জিলা শিক্ষা পৰিষদৰ সম্পাদক, ব্যক্তিগত বিদ্যালয়ৰ প্ৰতিনিধি। আৰু অতি গুৰুত্বপূৰ্ণ খবৰটো হৈছে নৱম শ্ৰেণীৰ এটা ইউনিট টেষ্ট পৰীক্ষাৰ পাছত অনুষ্ঠিত হ'ব ছমহীয়া পৰীক্ষা, আন এটা ইউনিট টেষ্ট পৰীক্ষাৰ পাছত হ'ব বছৰেকীয়া পৰীক্ষা। দশম শ্ৰেণীৰ বাবে থাকিব প্ৰি বোৰ্ড পৰীক্ষা, লগতে দশম শ্ৰেণীৰ ইউনিট টেষ্টৰ বাবে জিলা পৰীক্ষা কমিটিয়ে প্ৰস্তুত কৰিব আৰ্হি প্ৰশ্নকাকত। আনহাতে প্ৰি বোৰ্ড ছমহীয়া আৰু বছৰেকীয়া পৰীক্ষাৰ প্ৰশ্নকাকত প্ৰস্তুত কৰিব এখন গোপন কমিটিয়ে। এই পৰীক্ষাৰ বহীসমূহ বিদ্যালয়সমূহতে হ'ব নিৰীক্ষণ, কিন্তু ছমহীয়া, বছৰেকীয়া আৰু প্ৰি বোৰ্ডৰ পৰীক্ষাৰ বহী মূল্যায়নৰ বাবে কৰা হৈছে পৃথক ব্যৱস্থা। পৰীক্ষাৰ তথ্য আপলোড কৰিব লাগিব নিৰ্দিষ্ট পৰ্টেলত।